হেল্ল' এভৰিওৱান, তো এইটো হৈছে আমাৰ আজি থাৰ্ড পাৰ্ট। আপোনালোকে যদি ফাৰ্ষ্ট পাৰ্ট আৰু ছেকেণ্ড পাৰ্টটো চোৱা নাই দেন ডিছক্ৰিপশ্যন বক্সত দিয়া লিংকটো দিয়া থাকিব, গৈ পেলাই ধুনীয়াকৈ চাই ল'ব। আৰু আজি থাম্বনেইল দেখি আপোনালোকে নিশ্চয় গম পাইছে এই ব্লগটোত কি হ'ব পাৰে, গতিকে চাই থকা ব্লগটো শেষলৈকে ধুনীয়াকৈ গম পাই যাব। আৰু এতিয়া আমি বৰদোৱা ৰেডি পাৰ হৈ কলেজ যাম, গম পাইছে ৰাজকাৰেং অৰ্থাৎ কাৰেংঘৰ সেইটো দেখিবলৈ পাইছে। আৰু এতিয়া আমি ধুনীয়াকৈ গাড়ীখন ৰখাই লওঁ, তাৰপিছত কিবাকিনি খাম, খাই কৰি লৈ পেলাই এতিয়া আমি ধুনীয়াকৈ আহি গ'লোঁ, মানে ভিতৰলৈ যাম। আৰু এতিয়া এইফালে দেখিছে চবফালে মানুহ, আৰু এতিয়া আমি ধুনীয়াকৈ সোমাই গ'লোঁ, কিবাকিবি খাই মেলি লৈ, তথাপিও হাতত কিবাকিবি আছে, পূৰা খাই খাই গৈছোঁ। যি নহওক বাদ দিয়ক, স্পীডত গৈ আছোঁ একদম পূৰা। আৰু আগে পিছে কোনো নাই, আমি দুজনী পূজা বাই মই কুট কুটকৈ সোমাই গৈছোঁ ভিতৰ ভাগলৈ, যিহেতু আমি গম পাইছোঁ ওপৰলৈ যাব পাৰি। আৰু এইফালে গৈ থাকোঁতে গৈ থাকোঁতে ইমান আন্ধাৰ দেখিছেনে বাৰু। আহি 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 আমি আমি ধুনীয়াকৈ পাই গ'লোঁ সি ওপৰ। আৰু ওপৰলৈ যোৱা আগতে আমি ভাবিছোঁ কোনফালে যাম, কি কৰিম। আৰু এইফালে দি বাহিৰটো অকণমান দেখাই দিওঁ, একোৱে নাই, কি চাব। আৰু ভিতৰ ভাগলৈ যাবলৈ বহুত অন্ধকাৰ, গতিকে নগ'লোঁ। বায়ে চোৱা দেখি মই জুমি জুমি চাইছোঁ। আৰু এইটো হ'ল কাৰেংঘৰ, সকলোৱে জানেই। আৰু এইফালে আমি চাৰিওপাশটো ঘূৰি পালাই এতিয়া চাইছোঁ তলফালে ইমান ধুনীয়া। আৰু এইফালে খুৰীহঁত নাহিল, খুৰীহঁতৰ বোলে ভাগৰ লাগিছে, অৱশ্যে মোৰো আজি বহুত ভাগৰ লাগিছে, গতিকে ওপৰ ফাললৈ নাযাওঁ। আপোনালোকে মোৰ ৰূপটো দেখি গম পাইছিলে আগৰ ভিডিঅ'টোত, আৰু এইটো ভিডিঅ'ত অকণমান বেছি হৈ গ'ল, গতিকে মানে ইমান দূৰ ঘূৰিব নোৱাৰোঁ। এতিয়া আমি ধুনীয়াকৈ তললৈ গুচি আহিলোঁ। আৰু তলত ক'ত, এইফালে বোলে সুৰ, এইফালে বোলে সুৰংগ এটা আছে, ক'ত বা আছে, এইটো ন ও তাবা মানে আহি ইয়াত ওলাইছিলি আৰু ইয়াৰ পৰা তালে গৈছিল ন তলৰ এটা ৰংগ আছিলে দেখোঁ নদী সেই থাকাহঁতে আজি মই যাব পাৰিলোহেঁতেন এইটো দি ন দেখা বা বন্ধ কৰি দি বেয়া কৰিছে নহয় শ্বৰ্টকাট ৰাস্তা দিব যাব পাৰিলোহেঁতেন আজি তো আমি তাৰপৰা ধুনীয়াকৈ নামি আহিলোঁ। নামি আহি এতিয়া ফটো দুখনমান উঠিলোঁ, তাৰপিছত আমি ধুনীয়াকৈ ঘৰলৈ যাম। আৰু এতিয়া হ'ল সন্ধিয়া, আমি ধুনীয়াকৈ গাড়ীত আহি আছোঁ ঘৰলৈ বুলি। আৰু এইটো আছিলে আমাৰ শিৱসাগৰ ট্ৰিপ, বহুত বেছি ভাল লাগিল। অৱশ্যে প্ৰথম দিনাখন বেছি ভাল লাগিল, তাৰ পিছদিনাখন অলপমান বেয়া লাগিল যিহেতু মোৰ অলপ অৱস্থা বেয়া হৈ গ'ল। আপোনালোকে আগৰ ব্লগটো অকণমানকৈ দেখিছিলে, তো চাই থাকক পিছৰখিনি, আৰু ধুনীয়া লাগিল। আৰু ৰাস্তাৰে আহি থাকোঁতে যিহেতু মামাৰ ঘৰ ৰাস্তাতে পায়, গতিকে ধুনীয়াকৈ সোমাই গ'লোঁ মামাৰ ঘৰত। আৰু দুখৰ কথা যে আইতা মোক চিনি নাপায়, তো বায়ে মোক পূৰা চিনাকি দি আছে। আৰু ঘৰ পৰা আহি পেলাই এইটো হ'ল মোৰ ৰাতি অৱস্থা। ৰাতি মানে বেলেগ এখন হস্পিটেললৈ গৈছিলোঁ, তাত গৈ পেলাই অকল অক্সিজেনটো ল'লোঁ, তাৰপিছত ধুনীয়াকৈ ঘৰলৈ গুচি আহিলোঁ, ভাবিলোঁ ভাল হৈ গ'ল বুলি। কিন্তু তাৰ পিছদিনাৰ অৱস্থাটো চাওক আৰু। মই হ'লোঁ চাইনিকা, চিনি পাইছে, তো শিৱসাগৰ গৈ দিছ ইজ মাই লুক, ভালিছে ন, এইফালে দেখিছে। তো অলপ আগত মই ধুনীয়াকৈ আইচিউ পৰা আহি পাইছোঁহি, আইচিউ পৰা পাই এতিয়া ধুনীয়াকৈ একদম কেবিনত ধুনীয়াকৈ শুই আছোঁ। কমেণ্টত বেয়া বেয়া গালি নিদিব দেই, হস্পিটেলত থাকিও ভিডিঅ' বনাইছে বুলি দেখাই দিছোঁ ন। আৰু মোৰ বাহঁত চাব কেনেকৈ আছে, আৰু এইফালে ৰাতি 12 বাজিছে, আমাৰ মাহঁতে দেখিছে চিৰিয়েল চাই আছে, আৰু মই গুড নাইট। গাইজ গুড মৰ্ণিং, আজি হৈছে মোৰ ছেকেণ্ড ডে, আৰু ৰাতিপুৱা সোনকালে উঠি একদম এফালে চেলাই দি থৈছিলোঁ, সেইটো বৰ্তমান শেষ হ'ল বাৰু।
তো একদম বোরিং সেন্টার না ইয়াত নেট চলে না কিবা চলে একদম পুরো বোর লাগি গেছে আর অক্সিজেন খোলা কমসে কম দুঘন্টামান বেশি হল মানে আজি রিলিজ দিয়া কথা আসিল কিন্তু এজনে নিদিয়া বুঝছে কিবা দুঃখ লাগিছে মোৰ ইয়াত থাকি পেলাই তথাপি মানে মই ভিডিও বনাবলৈ এৰা নাই সেইটো বেলেগ কথা এনে কমেণ্টত বেয়া বেয়াকৈ নিলিখিব দেই মোৰ ভাল হৈ গলিছে নাই মাত দিছে নাই টং টঙীয়া মই ইয়াত দৌৰি ফুৰিম ইয়াত কিন্তু দৌৰি পেলাই নিদিয়ে সেইটো মোৰ দুখ লাগিছে বেছি আৰু ইফালে আছে মোৰ খোৱা বস্তু ৰুমটো অৱশ্যে হোটেলৰ নিচিনা লাগিছে সেইটো কাৰণে বেছিকৈ মোৰ সোনকালে বেমাৰটো ভাল হৈ গৈছে তো প্ৰে কৰিব তাতে আৰু ধুনীয়াকৈ ভাল হৈ যাওঁ মোৰ মানে কি জানে হাৱা বতাহৰ পৰা একদম দূৰত্ব চবেই মোক গালি দি আছে ভিডিঅ' বনোৱাৰ কাৰণে আপোনালোকে খালী কমেণ্টত বেয়াকৈ নক'ব আৰু নহ'লে মোৰ ইজ্জত পানী পানী হৈ যাব বুঝছে নহ'লে মোৰ ইজ্জত এনেকৈ পানী পানী হৈ যাব চাগে ঘৰলৈ যাম বলে বলে মানে ভিডিঅ' আপলোড কৰালে ক'লে মোৰ ভালেই হৈ যাব তো আমি প্ৰে এটা কৰিব আৰু নিজৰ বুলি তো এতিয়া কাৰণে এয়া হ'ল আমাৰ বিনু খুৰী এইটো বিশাল দাদা অকণমানিকা জেগা এটাত সোমাই আছে এতিয়া চাহ মাৰি আছে বেমাৰী চাহ এয়া হৈছে আমাৰ বেমাৰী চাহ ন ফাইনেলি মই ঘৰত যাম আৰু এইফালে মোৰ বস্তুবিলাক চাই আছে কি কি মানে ঔষধ লৈ যাম কি লৈ নাযাম আপোনালোকে যিহেতু সুধিব তোমাৰ কি হৈছিল মোৰ উশাহ লোৱাত অকণমান প্ৰব্লেম হৈছিল আৰু ধূলি ধোঁৱা বতাহ এইবিলাক লাগিলে মানে হৈ যায় মোৰ চ' মই এতিয়া ঘৰলৈ যাবলৈ ওলাইছোঁ আৰু এয়া মোক খুলি দিলে একেবাৰে খুলি দিওঁতে মোৰ একেবাৰে কৈ গৈছে একেবাৰে খোপা উলিয়াইছে এয়া মোৰ ঔষধ পাতি এয়া মোৰ যন্ত্ৰ পাতি এয়া আমাৰ বিনু খুৰী বিশাল দাদা বেচাকেইটা সুদূৰ নগাঁৱৰ পৰা আহিছে খাব ল'বলৈ প্লেনত আহিছে বোলে সেয়া মোৰ বস্তু বাহানি আৰু পেকিং চলি আছে কুকুৰকে ঘৰলৈ যাওঁ দেখাত মোক লাগিছেনে আই চি ইউ পৰা কালি ওলাইছিলোঁ বুলি এয়া আমাৰ ছিষ্টাৰ বাইদেউ বাই বাই দি দিয়া যাওঁ কেনে আকৌ কেতিয়াবা আহিম ব্লগটো সকলোকে চাই থকাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ আৰু সকলোৱে প্লিজ প্ৰে এটা কৰিব দেই